প্ৰিয় বন্ধু বান্ধৱীসকল এক ঐতিহাসিক মুহূৰ্ত কল্পনা কৰকচোন কেনেকৈ প্ৰশান্ত মহাসাগৰৰ সেই ফ্লৰিডা উপকূলত সুনীতা উইলিয়ামছ উপস্থিত হ'লহি কেনেকৈ পানীত পৰিলে কোনে উদ্ধাৰ কৰিলে সকলোখিনি কথা আপোনালোকে শুনক আৰু ভিডিঅ'টো চাওক আৰু ইয়াত কিছুমান প্ৰশ্ন হয় সেই প্ৰশ্নখিনি মই আপোনালোকক কৈ আছোঁ আৰু উত্তৰো দি আছোঁ এই কুৱেশ্যনখিনি সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ধৰি ডাঙৰলৈকে দৰকাৰ এ ডি আৰ এক্সামতো আহে গতিকে এই প্ৰশ্নখিনি মই আপোনালোকক দিছোঁ তাৰ উত্তৰো কৈ দিছোঁ এইখিনি আপোনালোকে শ্বেয়াৰ কৰিব অতি দৰকাৰী প্ৰশ্ন যিহেতু ইমান এটা ডাঙৰ কাম আপোনাৰ আৰু মোৰ নিচিনা ব্ৰেইনে চিন্তা কৰিয়ে কৰিছে বৈজ্ঞানিকসকল কোনো বেলেগ যান্ত্ৰিক বস্তু নহয় একে মানুহেই আজি চাওক মানৱ জাতিক এটা কিমান ডাঙৰ কাম কৰিলে সকলোখিনি আপোনালোকক দেখুৱাই আছোঁ আৰু কৈ আছোঁ কেনেধৰণে সেই প্ৰশান্ত মহাসাগৰৰ পৰা উদ্ধাৰ কৰিলে কোনে উদ্ধাৰ কৰিলে প্ৰশান্ত মহাসাগৰৰ মাজত কেনেকৈ উপঙি আছিল সেই কেপচুলটো তাত কেইজন ব্যক্তি আহিছিলে সকলোখিনি আপোনালোকে চাই থাকক এই কেপচুলটো আহি আহি কেপচুল বুলি কৈছে এইটো গতিকে কেপচুলটো আহি আহি বায়ুমণ্ডল সোমাল বায়ুমণ্ডল সোমোৱাৰ লগে লগে বহুত গৰম হৈ গৈছে বুলি কৈছে গৰম মানে ষোল্লশ ডিগ্ৰী ছেলচিয়াছ হৈছে বুলি কৈছে গতিকে ইমান বাহিৰত উত্তাপ হ'ল এই কেপচুলটোৰ আৰু ভিতৰত চাৰিজন ব্যক্তি সোমাই আহিছে বৰ সাধাৰণ কথা নহয় আহি আহি চাওক এয়া প্ৰশান্ত মহাসাগৰৰ ওপৰত পেৰাশ্বুট খোল খাইছে এটা দুটা তিনিটা চাৰিটা চাৰিটা পেৰাশ্বুট খোল খাইছে পেৰাশ্বুট চাৰিটা খুলি তেওঁলোক আহি আছে আহি আহি এই কেপচুলটো এয়া পানীত পৰিছে আপোনালোকে এই দৃশ্য উপভোগ কৰক পানীত পৰাৰ পিছত প্ৰশান্ত মহাসাগৰত চাৰিওফালে জাহাজ আছে আৰু নাও আছে জাহাজ বহুত দূৰত আছে নাও লাহে লাহে আহি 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 ওচৰ চাপিছে এই নাওখন চাওক ওচৰ চাপি আহি আহি এডাল ৰছী সেই কেপচুলটোত দিছে আৰু এজন ব্যক্তি উঠি গৈছে ওপৰলৈ উঠি গৈ সেই ৰছীডালে কিবা কৰি তাত ক'ৰবাত লগাই বান্ধিছে হয়তো নাওখনে সেই কেপচুলটো লৈ যাব জাহাজখনৰ ওচৰলৈ গতিকে ৰছী ফিট কৰিছে কেনেকুৱা মানুহ চাওক আমাৰ নিচিনা আপোনাৰ নিচিনা মানুহে কিমান ডাঙৰ ডাঙৰ কাম কৰিছে চাওক মহাসাগৰৰ বুকুত কেনেকুৱা এটা কাম কৰিছে এয়া চাওক আনি আছে নাওখনে নাওখনে আনি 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 জাহাজৰ ওচৰ পোৱাবহি জাহাজখনত লাহেকৈ উঠাব উঠোৱাৰ পিছৰ ওচৰত আপোনালোকে চাই থাকক যিহেতু ষোল্লশ ডিগ্ৰী চেলচিয়াছ যেতিয়া টাপ পাইছে বাহিৰটো বহুত গৰম হৈ গৈছে বুলি আমি জানিবলৈ পাইছোঁ গতিকে আমি অলপ গৰম হ'লেই থাকিব নোৱাৰোঁ যিহেতু আৰু এই পানীখিনি অতি বেছি গৰম হৈ গৈছে এয়া চাই থাকক ইয়াৰ পিছত যেতিয়া জাহাজখনৰ ওপৰত কেপচুলটো তুলিছে তাত পানী মাৰিছে ওপৰত যিহেতু ওপৰতো বহুত টাপ হৈ আছে গতিকে ওপৰত পানী মাৰি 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 অলপ পানী এনে কি নাজানো কিন্তু ওপৰত আমি পানী বুলিয়ে ভাবিছোঁ পানী মাৰিছে ওপৰত পাইপে মৰাৰ পিছত এতিয়া লাহে লাহে দুই এজনে এয়া জখলা নিছে আমি জখলা বুলিয়ে কৈছোঁ তাৰপিছত লাহে লাহে ওপৰৰ যিখন ঢাকনা সেইখন খুলিছে মানে হেড অ'পেন কৰিছে গতিকে ওপৰৰ ঢাকনা বুলি আমি কৈছোঁ সেই যিটো মাথাটো সেই মাথাটো খুলিছে খোলাৰ পিছত লাহে লাহে এজন এজনকৈ ওলাই আহিব আৰু ওলাই আহি আছে এক নম্বৰ দুই নম্বৰ তিনি নম্বৰত আমাৰ সুনিতা উইলিয়ামছ ওলাই আহিছে যিহেতু তেওঁলোকে খোজ কাঢ়িবলৈ ইয়াত নতুনকৈ শিকিব লাগিব বুলি কৈছে তাত যিহেতু তেওঁলোকৰ বহুদিন আমাৰ পৃথিৱীৰ লগত যোগাযোগ নাই আৰু তেওঁলোকৰ যি তাত চলন ফুৰণ বহুত কম গতিকে এটি শিশুৱে যেনেকৈ খোজকাঢ়িবলৈ শিকে তেওঁলোকে নতুনকৈ ইয়াত জন্ম লৈছে বুলি ক'লেও আমি বেয়া নহ'ব সকলোখিনি নতুনকৈ এডজাষ্ট হ'বলৈ তেওঁলোকে শিকিব লাগিব এইখিনিতে মই আপোনালোকক দুটামান প্ৰশ্নৰ উত্তৰ কৰি থওঁ আৰু আপোনালোকে চায়ো থাকক শুনিও থাকক সুনীতা উইলিয়ামছ কেতিয়া গৈছিলে কোন তাৰিখে গৈছিলে এইখিনি আমাৰ অতি দৰকাৰী প্ৰশ্ন দুহেজাৰ চৌবিছ চনৰ পাঁচ জুনত আঠদিনৰ অভিযান লৈ গৈ আছিল আৰু সেই আঠদিনৰ ঠাইত হ'ল ন মাহ ন মাহ সুনীতা উইলিয়ামছ মহাকাশ বন্দী হৈ ৰৈছিল আৰু সুনীতা উইলিয়ামছ আচলতে আগতে সুনীতা পাণ্ডে আছিল বুলি আমি জানিব পাৰিছোঁ সুনীতা উইলিয়ামছৰ বাপেক আছিল গুজৰাটৰ আৰু তাৰপিছত তেখেত আমেৰিকালৈ ছিফ্ট হ'ল বাপেকৰ নাম আছিলে দীপক পাণ্ডে গতিকে সুনীতাও পাণ্ডে আছিল আৰু সুনীতা যিজনলৈ বিয়া হৈছিল সুনীতাৰ হাজবেণ্ড আছিল মাইকেল উইলিয়ামছ গতিকে সেই অনুসাৰে সুনীতা উইলিয়ামছ হ'ল দুই নম্বৰতে সুনীতা উইলিয়ামছে মুঠ কিমান ঘণ্টা খোজকাঢ়ি অভিলেখ গঢ়িছিল এইটো এটা ডাঙৰ প্ৰশ্ন এ ডি আৰামতো আহে আৰু আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে জানিবলগীয়া গতিকে সেইকাৰণে মই এই প্ৰশ্নকেইটা আপোনালোকলৈ আগবঢ়ালোঁ সুনীতা উইলিয়ামছে মুঠ বাষষ্ঠি ঘণ্টা ছয় মিনিট খোজকাঢ়ি অভিলেখ কৰিছিল তিনি নম্বৰতে সৰ্বাধিক মহাকাশ ভ্ৰমণ কৰা সুনীতাক ভাৰত চৰকাৰে কি সন্মান প্ৰদান কৰিছিল সুনীতা উইলিয়ামছক ভাৰত চৰকাৰে পদ্মভূষণ সন্মান প্ৰদান কৰিছিলে চাৰি নম্বৰতে সুনীতা উইলিয়ামছৰ আচল নাম কি আছিল সুনীতা উইলিয়ামছৰ আচল নাম আছিলে সুনীতা লীন পাণ্ডিয়া সুনীতাক চুংকা নামেৰেও জনা যায় বুলি আৰু তেখেতৰ স্বামী আছিল মাইকেল জে উইলিয়ামছ সুনীতা উইলিয়ামছ জন্ম কেতিয়া হৈছিল ঊনৈছশ পয়ষষ্ঠি চনৰ ঊনৈছ ছেপ্টেম্বৰত আমেৰিকাৰ অহিয়ত জন্মগ্ৰহণ কৰিছিল আৰু দেউতাক আছিল এজন ডক্টৰ পিতৃ দীপক পণ্ডিয়াৰ ঘৰ আছিল ক'ত গুজৰাটৰ মেহাচানত ইয়াৰ পিছত আমেৰিকালে শ্বিফ্ট হৈছিল বুলি জানিবলৈ পাইছোঁ মাতৃ আছিল উৰছুলিন বনি এগৰাকী শ্লোভেনিয়ান মূলৰ আমেৰিকান মহিলা বিজ্ঞানৰ স্নাতক অভিযান্ত্ৰিক ব্যৱস্থাপনা বিষয়ৰ অধ্যয়ন কৰিছিলে সুনীতা উইলিয়ামছে ঊনৈছশ আঠান্নব্বৈ চনৰ আগষ্টত নাছাৰ জনছন স্পেচ চেণ্টাৰত যোগদান কৰিছিলে ইয়াৰ আগতেও সুনীতা উইলিয়ামছ মহাকাশলৈ গৈছিলে প্ৰথমবাৰ সুনীতা উইলিয়ামছ কেতিয়া মহাকাশলৈ গৈছিলে দুহেজাৰ ছয় চনৰ ন ডিচেম্বৰত প্ৰথমবাৰলৈ মহাকাশলৈ গৈছিল গতিকে এই কথাকেইটা আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে বৰ দৰকাৰী কথা ভিডিঅ'টো চাই কেনে পালে জনাব নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ